দেখিয়া দেৱতা লোককে ৰাইনত দুখ সুখ ভৈলাকে আনন্দ দেৱীক আহি কৃষ্ণ কৃষ্ণ বুলি পৃথিৱীত কৰি কৰি অনেক কৰিলা নমস্কাৰ এক দৃষ্টি কৰি আদি কৃষ্ণ ৰূপক দেখি আনন্দৰ নাপাৱন্ত পাৰ ৰামে নীলয়ুকৰ প্ৰাণীতি সজনল নয়নৰ প্ৰাণীতি মহানীল ৰত্নে মৰকত মাধৱৰ তনু শ্যাম জলে অতি অনুপাম কেবে ভেটান নাথাকয় আগত হে ৰামে তাতে পিত বস্ত্ৰ জলে শুবৰ ৰত্ন মন ভুলে প্ৰভাতত সূৰ্যৰ যে নহ প্ৰাণীতি যমুনন্দ সুবৰ্ণ কদম্বৰ কিঞ্জু কলকত নিন্দে থিৰ বিজুলিৰ প্ৰাণীতি কৃষ্ণৰ ৰুচিৰ মুখ সুমৰন্তে হৰে দুখ লক্ষ কোটি কোটি জনমৰ এই হৰত কালৰ পদ্ম পূৰ্ণিমাৰ পূৰ্ণ চন্দ্ৰ ক্ৰুটি এক নাপাৱে ওচৰ প্ৰফুল্ল পদ্মত থাকি চন্দ্ৰ কণপন্ত লক্ষ্মী চন্দ্ৰে থাকি নাপাওঁ অন্ত পদ্মক শ্ৰীকৃষ্ণৰ মুখ দেখি দুয়োটা নৈৰী লক্ষ্মী দুইটো কৰি পালাই আনন্দ ৰাম প্ৰফুল্ল কমল যেহেনি প্ৰকাশে নয়ন দুই সদায় কটাক্ষ ভংগী ধৰি দেৱতা গণক চাই অমিত বৰিখনত মধুৰ মধুৰ ৰহস্য কৰি বিহিদু পান পল্লৱ জহত হয় অক্ৰূৰক জিনিয়তি আৰু নান ধৰে কৰে ক্ৰান্তি কোন দশন মুকুতাৰ কদাদিম্ব বীজ যেনি প্ৰকাশে সুন্দৰ দন্ত প্ৰাণেতি ভকতৰ মোহ বুলি কন্দৰ বৰদৰ পহাৰী শুভ চাৰু আসন দেখাই হৰি গণা শিকায়ুষ ৰুচিকৰ মনোহৰ তিল ফুল দূৰতে লুকাই ৰাম শিশুখণ্ড কহ পালহত সনদ তিলক জহলে অলকাৰ প্ৰান্তি আছে লমেবি যেন নীলয়ুত পল শুভে পূৰ্ণিমাৰ চন্দ্ৰ ভমৰে সহিতে মধুচম্বী হিৰত কিৰীটে গোটে আদিত্যৰ সমগুটি জলে নানা মণি শুনিবল সুন্দৰ কৰ্ণৰ তলে মকৰ কুণ্ডল জলে নিন্দে চন্দ্ৰ বীৰ মণ্ডল নামে চাৰু কৰে নে তিনি ৰেখা লাজে সংগে নে দেখে দেখা তাতে জলে বিমল কুষ্ঠভ প্ৰভাত মনে দত জিনি জলে অতি ৰাতি দিনি কুমৰন্তে বিনাশে খন্দ শুভল বকচল কৰে আতি ঢল ঢল নিন্দে শুদ্ধ কখ দিয়া বাৰু সোণাৰ ভুমুকে যিনি প্ৰকাশ তাতে লক্ষ্মী কাঞ্চন দৰ্পণ যেন চাৰু ৰামে চনে ধনৰ কচিতা পৰি জলে তাত শাৰী শাৰী যেন জিলে মিলি ৰজতৰ অখণ্ড দলক যেনি
তিনি ৰেখা বলি আছে ৰুচিকৰ নাভিগন্ধে সৰু বৰ জলে তাত পৰ্বৰ ওপৰে জীবৎস ৰুচিকৰ ঊৰ্ধ্বমুখে কৰে কানিতি নিন্দে অলকাৰ পানীতি হৃদয়ক জুৰি নিৰন্তৰ ৰাম হৃদয়ৰ দুয়ো পাশে স্তন যোগ পৰ কাষে যিনি মহামূৰ্খত মনি ওপৰত জলে হাড় মহামণি মুকুতাৰ জলে দুয়ো চন্দ্ৰ সূৰ্য যিনি পঞ্চবৰ্ণ বৰ্ণমালা ভুজ মাজে কৰে কালা স্কন্ধ খণ্ডে আজানু লম্বিত শ্ৰুতি ইন্দ্ৰ ধনু গঞ্জে মধু কৰে মধু গুঞ্জে গুঞ্জৰিয়া গাৱে হৰি গীত সুধি গপ তুলচাৰি ভুজ জলে দুই হাৰি প্ৰকাশ কেউৰ কংকনে মীনাল লুকাইল জলে সৰ্প গল ৰখা তলে বিজু গনে কৈলা কৰি গনে ৰাম সুখয়ল পৱদনল গজে চাৰু কৰত আকাশে আঙ্গলি ভংগি ধৰি ৰত্নৰ সকলা হৰি নিন্দে জম্পকৰ কৰি পদ্মাৰ পায়ুক নুভে হৰি ৰত্নয়াঙ্গলি প্ৰাণীতি তাতে অতি কৰে ক্ৰান্তি ভকত মন কমোহে সন্ধ্যা যেন পূৰ্ণ চনন্দ জলে চাৰু কৰিলা ভংগি ধৰি পদ্মগুত দেখি অতি পৰম সুন্দৰ লক্ষ্মীৰ মনত হৰে ভকত মনত ভুলে পায়া তাৰ পৰম সুগন্ধ সদায় দুষ্টৰ বক্ৰ সুদৰ্শন নাম চক্ৰ বাম উদ কৰে আশা ধৰি জলে কুটি সূৰ্য সম পাখন দৰ যেন জম ভকতক ফুৰে ৰক্ষা কৰি ৰাম পান সজন্ধন নাম শংখ সপ্ৰুৰ কলা গাবে শংখ ভয়ক শংকৰে ভকতৰ বাম কৰ কমলত জলে যেন ৰাজসংখ ধ্বনি পুৰি ব্ৰহ্মাণ্ড ভিতৰ বন্ধ যেন স্কন্ধ মিলাৱে পৰমানন্দ পৃথি কুটে কণ্ঠে হৰে চিত হৰ দম্বৰু গঞ্জে কটিততে আতিৰণে যে প্ৰীত ভূমি আপাদলম্বিত ৰাম বান্ধি আছা মেখলাৰ তাতে জলে নানা মণি ৰত্ন লাগি আছে জম্পা মুকুতা কংকন কিংকিনী মণি চক্ষু তল লাগয় ধনী মনোহৰ ৰাম সুনিতা এ ৰুচি কৰ উৰু দুই সোমৰতে সুখী হুই নিন্দে কৰি কৰ ৰাম কল লক্ষ্মী উৰুত তুলি গাতন তখাদৰ কৰি জংঘা দুই ৰুচিৰ নিৰ্মল ৰাম হে হেমময় গৰুণ্ড হত বন্ধে নৱ কমল হত বহি আছা কাৰণ দেখাই অভিনৱ পদ্ম কুশয় ওচৰত নথাকয় কজাক চিন্তি মুকুতি মিলয় বিদুম্ব অংকুশ গঞ্জে নৱ কিশোলয় ৰঞ্জে জলে চাৰু আঙুলিৰ বান দি বটুলয় চলন নখ কৰে আতি জকমক হংসৰে চন দৰ হৰে কান্তি ৰাম আহুৰ কত
প্ৰকাশে ব্ৰজ ধপদ বিলম্বিত ভকতৰ হৰে চিত্ৰ সুমৰন্তে মৰণ বিনাশে মন্দিৰ মণি কৰে আতিৰি নিদিনী গীত যেন গাৱে সুৰ তুলি সাধতীয়া দুই কৰে ধৰি আশা পক্ষীবৰে তলৈ কতে হাৰ এহি বুলি ৰাম সকলো নিগমে ক্ষীৰ ৰত্ন উপহৰে কহদা যিটো পদ কৰয় প্ৰকাশ হৰব দুখ বিমোচন ভকতৰ নিজ ধন মুকুতিক কৰে উপাসন হেনতি ভুৱন মোহন মূৰুতি কৃষ্ণ কহাই খাতে দেখি সকলে দেৱতা এৰাইলন চিন্তা আন কোন ভাষে আখি ৰাম ৰাম ঘন